কালি দেখাবলৈ নহ'লে কালি যিহেতু ব্লগটো মানে ব্লগটো কৰা নাছিলোঁ কালি, আজিয়ে দেখাই দিছোঁ আৰু। কালি এইফালে আহিছিলোঁ কিন্তু কালি ভিডিঅ' কৰা নহ'লে। এইবোৰ চক চিঞৰি থাকে এইফালে, সেইবোৰ য'তে ত'তে চৰাই তৰাই যি যি দেখিব আৰু, সেউজীয়াই সেউজীয়া। আমি এতিয়া আহি আছোঁ, বতাহো কি ধুনীয়া আছে। এইফালে মানে কাউৰীবোৰ থাকে আৰু, ইয়াতে কাউৰী চাউৰী। মই তাতে এবাৰ আহিছিলোঁ, আমি এইফালে ফটো মাৰিব লাগে নেকি, আমি এইডোখৰলৈকে ফটো মাৰিব আহিছিলোঁ। কাউৰী তাৰপৰা ভাটৌ চৰাইও বহুত আছে, ভাটৌ চৰাইটো ধেৰ আছে, চৰাই ধেৰ চৰাই, চৰাই বুলিয়ে নহয় আজি চৰাই পখিলা পথাৰত মাছ, মাছটো ইয়াত বহুত আছে কাৰণ সেই দূৰলৈকে সেউজীয়া প্ৰকৃতিৰে পৰিপূৰ্ণ মানে এটুকুৰা জেগা, বহুত ধুনীয়া লাগে। আৰু ইয়াত বতাহ মাৰি থাকে, গৰম ফিলেই নহয় মানে দিনত হয় আৰু, এতিয়া আপুনি আহিছোঁ ন ৰাতি, ৰাতি যেতিয়া বেলি ডুবি মেলি যায় আৰু তেতিয়া পূৰা ঠাণ্ডা হৈ যায়। আৰু ইয়াত আপুনি মাছ ওলাবই, য'তে ত'তে নোলায়, ইয়াত মাছ ওলাই বহুত দূৰলৈকে পথাৰ আছে, পথাৰত ওলাই মাছ কালি এইবোৰ বহুত ধৰিলে, সেইটোও ধৰিছিলে, সেইটো তাৰপৰা আৰু আগত এটা আছে আৰু সেইডোখৰত এটা আছিলে, সেইডোখৰত এটা আছিলে, এইটো সিঁচিলে তাৰপৰা সেইটো আমি এৰি থৈ অহা, সেইটো সিঁচিলে বহুত সিঁচিছে আৰু, মাছ খোৱাহে কথা। এইবোৰ বগলী এটাতে এতিয়া মাছ ধৰিছে, বুজিছে কওঁ নাহৰণি আৰম্ভ হৌৱা, এই ঘৰটো পৰা নাহৰণি আৰম্ভ হৈছে আৰু, সেইফালে নাহৰণি। এতিয়া আমি নাযাওঁ যিহেতু দেৰি হৈছে আমাৰ, সন্ধ্যা লাগিলে চাকি দিবগৈ লাগিব, পেহীয়ে চাকি দিবগৈ লাগিব, বেলেগ এদিনা দেখাব বাৰু পেহীয়ে বা মই আহিলে ময়ে দেখাম। এতিয়া আমি ঘৰলৈ যাওঁ, সঁচাকৈখিনি ভাল লাগে আকৌ, য'তে ত'তে চৰাই। সেইখন তোমালোকৰ হয় নাই বাৰু সেই বাগানখন, কোনোবাখন আছিলে দেখোন, সেই বাগান দেখিছোঁ মই বাগান চাগান দেখিছোঁ। মাছ ওলাইছে,
আৰু হেৰি তোমালোকৰ এইফালে এটা কথা ভাল, এইবোৰ দেখিছা গোটেইখিনি মানে হাৰি হাৰি আলিয়া পথাৰ পথাৰ আছে নহয় সেউজীয়া গোটেইখন সেউজীয়া, আৰু চোৱা এতিয়া গমনে কোনো কি ল'ব চাৰিওফালে, আৰু এইবোৰ এতিয়া গছ ৰুইছে, গছবোৰ যেতিয়া ডাঙৰ হ'ব কি ধুনীয়া লাগিব। এতিয়াই আপোনাৰ নুফুলোতে তোমাক এনেকুৱা ধুনীয়া হৈছে, ৰাস্তা চাইডে যাওঁ পাছতকৈ আৰু ধুনীয়াই ধুনীয়া, সেইফালেহে মানুহ ফুৰিবলৈ আহিব। আজিকালি বেছিভাগ কিন্তু পথাৰ ৰাস্তা নাই, মাছ নোলায়, হৈছে কৃষ্ণচূড়া, আৰু দুদিনমানৰ পিছত যেতিয়া ডাঙৰ হ'ব তেতিয়া বহুত দুখ হৈ যাব, ইয়াত ফুল চুল ফুলিব, এইফালেও আছে আৰু এজোপা, সেইবোৰ যেতিয়া ডাঙৰ হয় ফুল ফুলিব, এইবোৰ সৰু হৈ আছে অকণমান, এইজোপা ডাঙৰ হৈছে কাৰণে সেইবোৰ আঁতৰাই দিছে আৰু, এইবোৰ যেতিয়া ডাঙৰ হৈ যাব পূৰা ফুলিব আৰু হয়নে, আৰু ধুনীয়া হ'ব। এতিয়া এইফালে গোটেইখনে সেউজীয়া, চবতে গছ গছনি আছে, তাৰপৰা এইকেইজোপা যেতিয়া ফুলিব আৰু ৰাস্তাটোত এইডোখৰ ৰৈ থাকিবলৈ পালোঁ গৰমত, আৰু পথাৰ আলি চব গোটেইখন পথাৰ আলি, ইয়াত যেতিয়া ধান হয় ন মই এবাৰ ফটো মাৰিবলৈ আহিছিলোঁ, ধুনীয়া হয় মানে গোটেইখন এই যেনেকৈ গ'ল্ড থাকে ন গ'ল্ডৰ কালাৰ গোটেইখন হৈ থাকে, খালি কিছুমান দেৰিকৈ হয় কিছুমান আগতে হয়, সেইটো হ'লে ইমান হেৰি নহয়, সেইনো নহয় এতিয়া চক সেইটো মাছ বোলে জপিয়া ফিজ ৰোৱা চক বগলী মাছ মাছ এতিয়া আচলতে কেমেৰাত চাগে আবেলি অহা নাই, অকণমান গ্ৰীণ গ্ৰীণে হৈছে কিন্তু এতিয়া এইফালে গোটেই আন্ধাৰ হৈ গ'ল, আৰু সেইবোৰ সৰু সৰু পুখুৰীয়ে আৰু সৰু সৰু পুখুৰী আৰু এইবোৰ, আৰু এইফালৰ পৰা পথাৰ শেষ, এইফালৰ পৰা মানুহৰ ঘৰ, এইখন হৈছে সেইখন কোচগাঁও, এয়া কোচগাঁও, আৰু হৈখন হৈছে নাহৰণি, নাহৰণিলৈ গৈছোঁ, কালি গৈছিলোঁ নাহৰণিলৈ ভিডিঅ' কৰিবলৈ নহ'লে আৰু, তেতিয়া মানে বাক টিউচনত থ'বলৈ গৈছিলোঁ, মানে টিউচনত নহয় বাজনীৰ ওচৰত থ'বলৈ গৈছিলোঁ, তেতিয়া খৰ ধৰা গ'লোঁ আহিলোঁ, ভিডিঅ' চিডিঅ' একো পৰাই নহ'লে, তেতিয়া গমনে খুব ফিল হ'ব চাৰিওফালে, আৰু এইবোৰ এতিয়া গছ ৰুইছে, গছবোৰ যেতিয়া ডাঙৰ হ'ব কি ধুনীয়া লাগিব। এতিয়াই আপোনাৰ নুফুলোতে তোমাক এনেকুৱা ধুনীয়া লাগিছে, ৰাস্তা চাইডে যাওঁ পাছতকৈ আৰু ধুনীয়াই ধুনীয়া, সেইফালেহে মানুহ ফুৰিবলৈ আহিব। আজিকালি বেছিভাগ ক'তো পথাৰ ৰাস্তা নাই, মাছ নোলায়, নাহৰণি আৰম্ভ হৌৱা, এই ঘৰটোৰ পৰা নাহৰণি আৰম্ভ হৈছে আৰু, সেইফালে নাহৰণি, এতিয়া আমি নাযাওঁ যিহেতু দেৰি হৈছে আমাৰ, সন্ধ্যা লাগিলে চাকি দিবগৈ লাগিব, পেহীয়ে চাকি দিবগৈ লাগিব, বেলেগ এদিনা দেখাব বাৰু পেহীয়ে বা মই আহিলে ময়ে দেখাম, এতিয়া আমি ঘৰলৈ যাওঁ, এতিয়া গমনে খুব সুখী ল'ব চাৰিওফালে, আৰু এইবোৰ এতিয়া গছ ৰুইছে, গছবোৰ যেতিয়া ডাঙৰ হ'ব কি ধুনীয়া লাগিব। এতিয়াই আপোনাৰ নুফুলোতে তোমাক এনেকুৱা ধুনীয়া লাগিছে, ৰাস্তা চাইডে যাওঁ পাছতকৈ আৰু ধুনীয়াই ধুনীয়া, সেইফালেহে মানুহ ফুৰিবলৈ আহিব। আজিকালি বেছিভাগ ক'তো পথাৰ ৰাস্তা নাই, মাছ নোলায়, ফুৰি আহিলোগে কোনোবা আছে নি আলহী, ঘৰটো দেখাই দিওঁ আৰু কোনফালে আছে, আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব নাই কৰা ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিব, আৰু আমি এনেকৈ এবাৰ গোটেই গাঁওখন গোটেই গাঁওখনত টুৰ নহয় মানে ঘৰ চবো টুৰ দিব আৰু পেহীহঁতে হয়নে, এবাৰ ঘৰটো টুৰ দিব কোনোবা এদিনা, এয়া চব ফুল আমাৰ মায়ে সেই তেনেকুৱা গোলপীয়া জোপা খুজিছিলে, এনেই ফটো দেখিবলৈ হয় চাগে, এয়া এইফালে হাবি ৰন্তি, এতিয়া আমি ফ্লেশ জ্বলাই যাব লগা হৈছে, এনেই তাৰপৰা আহিলোঁ কথা
সেইবিলাক মানুহ ঘৰ আছেনে ক'তো যায় এইডোখৰতে নামঘৰ এটাও আছে নামঘৰত আজি কেইদিনমানৰ আগতে ভাওনাও হৈছে হয়নে নামঘৰত ভাওনা হৈছে আশীষ পেহে কৰা কথা আছিলে কিন্তু অফিচৰ ছুটি নাপালে কাৰণে কৰা নহ'লে নামঘৰ চাবলৈ আহিলেহেঁতেন আপোনালোকে চালেহেঁতেন অকণমান নৱেম্বৰ থকাতে আহিবা অঁ নৱেম্বৰত আহিব লাগিব চাবলৈ চলিব পাকতে আমি ঘৰ পাই যামগৈ ইয়াতে গোসানী উঠাই মোৰ সেই আগৰটো হা দুইটাই একে কিন্তু এইটো অকণমান সৰু টাইপ কৰি থৈছে সেইটো ডাঙৰ আৰু সেইটো পুখুৰী পাত দিয়ক এইটো পুখুৰী চাওক ডাঙৰ এইটো চাওক আৰু এটা দাৰিটো এটা অঁ মাছেই মাছ আৰু মাছ ধৰিব লাগে আৰু এইফালে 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 ঢেৰ আছে এইফালেদিও আকৌ কোনোবাফালে যায় মই গৈ পোৱা নাই পিছে এইফালে মই অকল এই ৰাস্তাটোতে এনেকৈ আহোঁ হ'লেও এইফালেহে অহা যোৱা আছে আৰু আমি এতিয়া ঘৰ পাইছোঁহি পাই গ'লোহি ঘৰ সেই আগতে আছে সেই আগতে আছে আমাৰ ঘৰ বা এতিয়া টিউচনলৈ গৈছে সেইকাৰণে নাই ভাল হ'ব বাৰ লগতে আহিব চাগেহেঁতেন এইটো ঘৰ পাই গ'লোহি লাইট চাইট একোৱে নাই বিকু টানা সেইটো ঘৰ এয়া আইতাহঁতি কথা পাতি আছে আজি লাইট নাই গোসাঁই ঘৰ লাইটটো নজ্বলে টিউচনৰ পৰা ইচানিবা আহোঁতে চিংৰা লৈ আহিছে এতিয়া আমি খাই লওঁ এতিয়া আমি বহিছোঁ আৰু খাই লওঁ সন্ধিয়া খাই উঠি আমি বাৰ্বিংহত পহাত বহিলে আৰু মই এয়া ডিনাৰ বনালোঁ পোলাও অকণমান মাংস আৰু ভাত আৰু চব্জি বনালোঁ এয়াই আমি ৰাতি সাজ খাই এতিয়া শুবলৈ লৈছোঁ সকলোকে গুড নাইট।